Hello everyone, welcome to Nakhyatra. মোৰ নাম Manoranjan Sir, মই তোমালোকৰ কেমিষ্ট্ৰি টিচাৰ। আজি আমি অন্য এটা গুৰুত্বপূৰ্ণ টপিকৰ বিষয়ে আলোচনা কৰিবলৈ লৈছো, যেটো তোমালোকৰ এক্সামত অহাৰ বহুতেই চান্স আছে। এতিয়া আমি বেছি দেৰি নকৰি আমি টপিকৰ মাজলৈ আগবাঢ়ো। এয়া তোমালোকে দেখিছা কলিগেটিভ প্ৰপাৰ্টিজ। আজিৰ মেইন টপিকটো হ'ল আমাৰ কলিগেটিভ প্ৰপাৰ্টিজ। এই কলিগেটিভ প্ৰপাৰ্টিজৰ পৰা তোমালোকৰ এক্সামত কোৱেশ্চন অহাটো কনফাৰ্ম হৈ আছে। এতিয়া ফাৰ্স্ট আমি কলিগেটিভ প্ৰপাৰ্টিজ আমি চাৰিটা পাইছিলো। আমি ফাৰ্স্ট তো পাইছিলো ৰিলেটিভ লৱাৰিং অফ ভেপাৰ প্ৰেছাৰ। relative lowering of vapor pressure. এই ফার্স্ট যেটো কলিগেটিভ প্ৰপাৰ্টিজ আছে ৰিলেটিভ লৱাৰিং অফ ভেপাৰ প্ৰেছাৰ, তাত তোমালোকে কি মনত ৰাখিবা? এতিয়া ৰিলেটিভ লৱাৰিং অফ ভেপাৰ প্ৰেছাৰ কি হয় হেতু মনত ৰাখিবা। আৰু ইয়াৰ পৰা বেছি ইম্পৰ্টেন্ট হ'ল মাছ অফ সলিউট। মাছ অফ সলিউট টো উলিয়াবলৈ আহিব পাৰে কেতিয়াবা। মলিকুলাৰ মাছ অফ সলিউট হেতু উলিয়াবলৈ অহা দেখা যায়। এতিয়া ৰিলেটিভ লৱাৰিং অফ ভেপাৰ প্ৰেছাৰত মনত ৰাখিবলগীয়া এইটো চাই লোৱা P naught A minus P solution divided by P naught A is equal weight of solute into molecular mass of solvent divided by molecular mass of solute into weight of solvent. এতিয়া P naught A আচ্ছা লোৱা P naught এটো কি হয়? P naught এটো হল ভেপাৰ প্ৰেছাৰ অফ পিওর সলভেন্ট। এই নটটো যে দেখিছা নটটো বুজাইছে পিওর আৰু এই আমি ডিনোট কৰিছো সলভেন্ট। এক আমি ডিনোট কৰিছো সলভেন্টক এ ডিনোট কৰিছো আৰু বিক সলিউটে বিক ৰিপ্ৰেজেন্ট কৰিছে। A naught A P naught এটো হল vapor pressure of pure solvent. Vapor pressure of pure solvent. How is the next P solution? Vapor pressure of solution. Vapor pressure of solution. WB2 whole weight of solute. WA2 whole weight of solvent. MA2 whole molecular mass of solvent. আৰু MB2 whole molecular mass of solute. এটো মনত ৰাখি থৈ দিয়া। এটো হল ৰিলেটিভ লৱাৰিং অফ ভেপাৰ প্ৰেছাৰ। আৰু ইয়াৰ পৰা আমাক বেছিকে উলিয়াবলৈ দিয়ে MB2 মানে মলিকুলাৰ মাছ অফ সলিউট। মলিকুলাৰ মাছ অফ সলিউট টো লিখি লোৱা MB is equal to WB into MA divided by P naught A minus P solution divided by P naught A into WA. এটো ৰিলেটিভ লৱাৰিং অফ ভেপাৰ প্ৰেছাৰ। এটো আমি কোৰ পৰা আহিলে ভালকে ডিটেইলছত লিখা নাই, কাৰণ যেহেতু ডিটেইলছত লিখিবলৈ হলে বহুত টাইম গুচি যাব। এতিয়া আমাৰ হাতত একেবাৰে কম সময় আছে, সেই কাৰণে ডাইৰেক্ট এটো মনত ৰাখি লোৱা। আৰু এটো মনত ৰাখিব লাগিব মলিকুলাৰ মাছ অফ সলিউট এটো উলিয়াবলৈ আহে। এটা কথা মনত ৰাখিবা ৰিলেটিভ লৱাৰিং অফ ভেপাৰ প্ৰেছাৰটোহে কলিগেটিভ প্ৰপাৰ্টিজ হয়। অনলি ভেপাৰ প্ৰেছাৰটো আমাৰ কলিগেটিভ প্ৰপাৰ্টিজত নাহিব। এটা নেক্সট আহিলে নাম্বাৰ 2। নাম্বাৰ 2 টো আছিল এলিভেশন ইন বয়লিং পইণ্ট। কলিগেটিভ প্ৰপাৰ্টিজৰ নাম্বাৰ 2 টো হ'ল এলিভেশন ইন বয়লিং পইণ্ট। ঠিক তেনেকে অনলি বয়লিং পইণ্টটো কলিগেটিভ প্ৰপাৰ্টিজ নহয়। আমাৰ এলিভেশন ইন বয়লিং পইণ্ট বুলি আহিলেহে আমি গম পাব লাগিব সেইটো কলিগেটিভ প্ৰপাৰ্টিজ হয়। এই এলিভেশন ইন বয়লিং পইণ্টত আমি মনত ৰাখিব লাগিব
elevation in boiling point to কি হয় elevation in boiling point আমি denote কৰিম delta TB delta TB is directly proportional to molality delta TB is directly proportional to molality asle small letter m ami a proportionality sign dal atarabor karone ami eta constant use koribo lagibo delta b is equal to kv into m the delta tb mane whole elevation in boiling point small letter m to whole molality aru delta kb the whole molar elevation constant molar elevation constant boli ami kobo paru yak নহলে আমি ইয়াক ebullioscopic constant boli kobo paru b I o s o to i ebullioscopic constant aru eta naam ase amak boiling point elevation constant boiling point elevation constant boiling point elevation constant direct ইয়াৰ direct question অহা দেখা যায় আমাক kb value টো উলিয়াবলে হে কেতিয়াবা আমাক delta tb value টো উলিয়াবলে হে এক আমি লিখিব পাৰো delta tb চাইলোৱা delta tb মানে elevation in boiling point টো আমি লিখিব পাৰো delta tb is equal to kb into wb into 1000 divided by mb into w a এটো মনত ৰাখিব লাগিব এটো হল elevation in boiling point ইয়াৰ পৰা ঠিক তেনেকে আগৰটো তেনেকে relative lowering of vapor pressure পৰা molecular mass of solute উলিয়াবলৈ আহিছিলে ঠিক তেনেকে elevation in boiling point টো তোমালোকে মনত ৰাখিব লাগিব molecular mass of solute কেনেকৈ উলিয়ায় ইয়াৰ পৰা এটো মনত ৰাখি দিবা mb is equal to হব kb মানে আছিল molar elevation constant is into wb into 1000 divided by delta tb into wa ঠিক নাকে এটো গম পালাই mb to হল molecular mass of solute kb to হল molar elevation constant wb to গম পালা weight of solute এটো delta tb হল elevation in boiling point wa to হল weight of solvent এইটা কোৰ পৰা আহিলে আমি লিখি থকা নাই কাৰণ আমি এইটা আগৰ পৰা জানো এতিয়া এটো কুইক ৰিভিজন হিচাপে লৈ লোৱা এটো তোমালোকে এইটা মনত ৰাখিলে হ'ব আমি এতিয়া কথাটো হল এক্সাম একেবাৰে সমস্যাপি আহিলে যেহেতু হেতু কাৰণে তোমালোকে elevation in boiling pointer এইটা মনত ৰাখিলে হ'ব delta tb is equal kv into wb into 1000 divided by mb into wa আৰু molecular mass of ৰাখিলে it sufficient হৈ যাব এইটাৰ ওপৰত কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিব পাৰে হেকিটাও আমি লাষ্টৰ ফালে ডিসকাস কৰিম এতিয়া নেক্সট আহিব থাৰ্ড কোৱালিটেটিভ প্ৰপাৰ্টিজ এতিয়া আমাৰ থাৰ্ড কোৱালিটেটিভ প্ৰপাৰ্টিজ কি হ'ল depression in freezing point depression in freezing point depression in freezing point depression in freezing point tak ami denote korim delta tf ere এই কোৱালিটেটিভ প্ৰপাৰ্টিজ গিটা বহুতেই ইম্পৰ্টেন্ট হয় এতিয়া depression in freezing point ত তোমালোকে কি মনত ৰাখিবা এতিয়া যেনেকৈ তোমালোকে elevation in boiling point ত এই ফৰ্মুলা গিটা মনত ৰাখিছিলা ঠিক তেনেকৈ depression in freezing point ত মনত ৰাখিব লাগিব delta tf is equal to sorry ইয়াৰ আগত এটা চাই লোৱা depression in freezing point যেনেকৈ আমাৰ elevation in boiling point is directly proportional to molality asile he teneke depression in freezing point to directly proportional molality delta tf is directly proportional molality a mol is a proportionality sign dal atrabor karone ami eta constant use korim hetu hol delta tf is equal to sorry delta tf is equal to kf into
m হল kf to whole freezing point depression constant freezing point depression constant freezing point depression constant এটো kf এর আৰু এটা নাম আছে আমি cryoscopic constant বুলি কব পাৰো cryoscopic constant হল তেনেকৈ আমি মোলাল এলিভেশন কনস্ট্যান্ট কৈছিলো এতিয়া আমি মোলাল এলিভেশন কনস্ট্যান্ট কৈছিলো আমি ডিপ্ৰেছন এলিভেশন ইন বয়লিং পইণ্টত তেনেকৈ আমি ডিপ্ৰেছন ইন ফ্ৰিজিং পইণ্টত এটো kf এর নামটো হ'ব মোলাল ডিপ্ৰেছন কনস্ট্যান্ট হল আৰু তোমালোকে মনত ৰাখিব লাগিব ডেল্টা tf is equal to বাকি ফৰ্মুলাটো সেম হয় এলিভেশন ইন বয়লিং পইণ্টৰ হেতি ইয়াত অকল চেঞ্জ হ'ব kf2 চেঞ্জ কৰি দিলে হ'ব আমি যেনেকৈ kb জেগাত আমি ৰিপ্লেস কৰি দিম kf ক এটো kf into wb into 1000 divided by mb into wa ঠিক তেনেকে এলিভেশন ইন বয়লিং পইণ্টত মলিকুলাৰ মাস অফ সলিউটটো যেনেকৈ মনত ৰাখিছিলা তেনেকে ডিপ্ৰেছন ইন ফ্ৰিজিং পইণ্টটো মলিকুলাৰ মাস অফ সলিউটটো আমি গম পাব লাগিব কেনেকৈ উলিয়াই mp is equal to kf into wb into 1000 divided by delta tf into wa এটা ডাইৰেক্ট মনত ৰাখিলো ডিপ্ৰেছন ইন ফ্ৰিজিং পইণ্টৰ কাৰণে তুমি এইটা মনত ৰাখিললে হৈ যাব এতিয়া আহিব আমাৰ নেক্সট কলিগেটিভ প্ৰপাৰ্টিজ টো নাম্বাৰ 4 ত থকা আমাৰ কলিগেটিভ প্ৰপাৰ্টিজ টো হল অসমোসিস এণ্ড অসমটিক প্ৰেছাৰ অসমোসিস এণ্ড অসমটিক প্ৰেছাৰ osmotic pressure যেটো পাইৰে ডিনোট কৰা হয় ইয়াত দুটা কথা মনত ৰাখিব লাগিব ইয়াত pi is directly proportional to concentration কাৰ হ'ব এটো molarity আৰু pi is directly proportional to temperature তেতিয়া হলে আমি লিখিব পাৰো pi is directly proportional to c into t concentration into temperature তেনেকে proportionality sign ডাল অতৰাবৰ কাৰণে আমি এটা কনস্ট্যান্ট ইউজ কৰিম pi equal to crt ইয়াত আমি কনস্ট্যান্ট ইউজ কৰিছো r টো হল গ্যাস কনস্ট্যান্ট তুমি অসমোসিস এণ্ড অসমটিক প্ৰেছাৰৰ কাৰণে এই ফৰ্মুলাটো মনত ৰাখিলে হৈ যাব যদি তোমাক অসমটিক প্ৰেছাৰ উলিয়াবলৈ দিয়ে তেতিয়া তুমি pi is equal to crt এই ফৰ্মুলাটোত বহাই দিলে তোমাৰ অসমটিক প্ৰেছাৰ ওলাই যাব তেনেকৈ তুমি mb টো লিখি থৈ দিব পাৰা mb ইয়াৰ পৰা লিখিব পাৰা wb into r into t divided by pi into v এটো মনত ৰাখি থৈ দিব পাৰা এটো অসমটিক প্ৰেছাৰৰ কাৰণে আৰু এটা তোমালোকৰ ইম্পৰ্টেন্ট টপিক হ'ব ভান হফ ফেক্টৰ অন্য এটা তোমালোকৰ ইম্পৰ্টেন্ট টপিক হল ভান হফ ফেক্টৰ এতিয়া ভান হফ ফেক্টৰ হল আমি ভান হফ ফেক্টৰক i ৰে ডিনোট কৰো i ভান হফ ফেক্টৰ তুমি লিখিব পাৰা ভান হফ ফেক্টৰ is equal to experimental colligative properties experimental colligative properties divided by theoretical colligative property
theoretical colligative property. Experimental colligative properties of observed colligative properties বুলি ক'ব পাৰা, theoretical colligative properties of calculated colligative properties বুলি ক'বাত পাব পাৰা। colligative properties আমি যেটা পাইছিলো এই চাৰিটা elevation in boiling point, depression and freezing point, elevation in boiling point, osmotic pressure and osmosis, এটা আসলে আৰু এটা লিখিলোৱা experimental number of moles divided by theoretical number of moles, তেনেকৈ মনত ৰাখিব পাৰা experimental number of moles divided by theoretical number of moles. ভান্ত ফেক্টৰৰ পৰা তোমালোকে এইটা মনত ৰাখি থৈ দিলে হ'ব আৰু যিকিটা তোমালোকৰ বুকত আছে সেই সেইটা মনত ৰাখি থৈ দিবা, এইখিনি চাই থৈ দিলে তোমালোকৰ কাৰণে সাফিচিয়েন্ট। ইয়াৰ ওপৰত কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিব পাৰে তাৰ ওপৰত আমি এতিয়া ডিসকাস কৰিম। এতিয়া চাই লওক কলিগেটিভ প্ৰপাৰ্টিজৰ পৰা কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিছে প্ৰিভিয়াছ ইয়েৰত। এতিয়া ফাৰ্ষ্ট কোৱেশ্চনটো আছে দা ভেপাৰ প্ৰেছাৰ অফ পিওৰ বেনজিন এট এ চাৰ্টেন টেম্পাৰেচাৰ ইজ 0.85 bar. A non-volatile, non-electrolyte solid weighting it is 0.5 হ'ব লাগিছিলে, sorry it is 0.5 gram when added to 39 gram of benzene. Vapor pressure of the solution is 0.845 bar. What is the molar mass of the solid substance? আমাক ইয়াত কোৱেশ্চনত সুধিছে আমাক উলিয়াব লাগে mv2। এক আমাক কি দি থোৱা আছে হেতু চাই লও। ফাৰ্ষ্টত আমাক দি থোৱা আছে p0 a যেহেতু আমি পাইছিলো p0 a মানে হল ভেপাৰ প্ৰেছাৰ অফ পিওৰ সলভেন্ট, যেহেতু আমাৰ ইয়াত সলভেন্ট বেনজিন হয় হেতু আমাক দি থোৱা আছে 0.885 bar, pa টো দি থোৱা আছে 0.85 bar, 0.85 bar আৰু আমাক দি থোৱা আছে wb টো আমাক দি থোৱা আছে 0.5 গ্ৰাম, wa টো দি থোৱা আছে 39 গ্ৰাম আৰু আমাক দি থোৱা আছে ভেপাৰ প্ৰেছাৰ অফ দা সলিউশন, ভেপাৰ প্ৰেছাৰ অফ সলিউশনটো দি থোৱা আছে 0.845 bar, মানে আমাক পি সলিউশনটো দি থোৱা আছে, পি সলিউশন হল 0.845 bar। আমাক ma মানে হল মলিকুলাৰ মাছ অফ সলভেন্ট, আমাৰ যেহেতু সলভেন্টটো বেনজিন হয়, বেনজিনৰ ফৰ্মুলাটো হল C6H6 ৰ যদি আমি মলিকুলাৰ মাছ উলিয়াবলৈ হয় তেতিয়া আমাৰ ওলাব 78 গ্ৰাম। আমাক তেতিয়াহলে এটো ma গম পালো আমি 78 গ্ৰাম, আমি উলিয়াব লাগে mb কোৱেশ্চন মাৰ্ক। আমি যেহেতু পাইছিলো ৰিলেটিভ লৱাৰিং অফ ভেপাৰ প্ৰেছাৰ, হেতু আমি কি পাইছিলো p0 a minus p solution divided by p0 a is equal to wb into ma divided by mb into wa। এতিয়া সো আমাক কি দি থোৱা আছে, আমাক mb টো উলিয়াব লাগে, বাকি কিটা দি থোৱা আছে ডাইৰেক্ট বহুৱাই দিয়া 0.85 minus 0.845 divided by 0.85 is equal to 0.5 into 78 divided by mb into 39 হল। এটো যদি আমি মাইনাস কৰো পাম 0.005 divided by 0.85 is equal to 0.5 into 78 by mb into 39 এ আমি 78 ক্যান্সেল কৰিব পাৰো, 2 টাইমস যাব, এটো আমি এনেকৈ লিখিব পাৰো 0.5 into 0.85 sorry 0.5 divided by 0.85 এটা আমি লিখিব পাৰো 0.5 divided by
85 0.5 into 2 divided by MB এফালে 0.5 into 0.5 গুচি গ'ল MB is equal to হ'ব আমাৰ 85 into 2 is equal to 170 গ্ৰাম তেতিয়াহ'লে আমাক সুধিছিলে molar mass of the solid substance molar mass of solid substance to হ'ব তেতিয়াহ'লে আমাৰ 170 গ্ৰাম এটো হ'ল আনসার এটা আমাৰ নেক্সট কোৱেশ্চনটো আছে a 1 molar aqueous solution of trichloroacetic acid is heated to its boiling point the solution has the boiling point of 100.18 degrees Celsius ma khudise determine the Van Hoff factor for trichloroacetic acid Van Hoff factor mane amak lage I2 small letter I amak uliaba lage amak ki di thwa ase saidwa molal to car unit asle molality amak molality di thwa ase small letter m is equal to 1.00 molality di thwa ase amak boiling point of solution to di thwa ase boiling point of solution to di thwa ase 100.18 degrees Celsius boiling point of solution mane amak TB di thwa ase TB is equal to 100.18 degree Celsius Celsius ok jodi ami Kelvin ole convert koribole hoy tetia 273 eta plus koribo lagibo tetia hole ami pam 373.18 Kelvin let's solve aru amak ki ditha ase kV for water amak water boiling point to ami gom pawe tetia hole boiling point of water is equal to kiman 100 degree Celsius hane eto ami jodi Kelvin ole convert koru tetia hole 273 eta plus koribo lagibo tetia 373 Kelvin pam it is observed boiling point eto ami keneka uliya observed boiling point mane hol delta TB to uliya lage delta TB ki asile TB minus T naught B it whole boiling point of water it delta T naught B delta TB to ami pam 373.18 minus 373 Kelvin তেতিয়াহ'লে এটো হৈ যাব 0.18 Kelvin এটো হ'ল observed boiling point মানে এটো elevation in boiling point হৈ গ'ল আমাৰ 0.18 Kelvin আমাৰ আৰু দিটো আছে kV for water দিটো আছে আমাক 0.512 Kelvin kg per mole দিটো আছে আমি কি জানো delta TB elevation in boiling point is equal to কি আসলে kV into m আমি ইয়াত জানো এতিয়া হলে kV to জানো 0.512 into 1 molarity 1 দিটো আছে তেতিয়া হলে 0.512 Kelvin পালো এটো আমাক লাগে Van Hoff factor to কি আসলে colligative properties আসলে এটা আমাক Van Hoff factor লাগে Van Hoff factor Van Hoff factor is equal to কি হয় observed colligative properties divided by observed colligative properties divided by calculated colligative properties this one observed colligative properties আমি কিমান পাইছিলো observed boiling point only boiling point হয় এটো elevation in boiling point এটো এটা কথা মনত ৰাখিবা যে colligative properties to only boiling point নহয় elevation in boiling point to হে colligative properties হয় তেতিয়াহলে আমি observed কিমান পাইছিলো observed কৰিবাটো 0.18 Kelvin পাইছিলো আৰু calculated আমি যেটো calculation কৰি পাইছিলো এটো হল 0.512 এটো যদি আমি ডিভাইড কৰিবলৈ হয় তেতিয়া হ'ব 0.35 Van Hoff factor to পালো আমি 0.35 এটো হ'ব
আমাৰ আনসাৰ এটা নেক্সট কোৱেশ্চনটো চালোৱা কি দিছে আমাক ক্যালকুলেট দ্য মাছ অফ কম্পাউণ্ড সেই কম্পাউণ্ডটোৰ মলাৰ মাছটো দি থোৱা আছে আমাক 256 গ্ৰাম পাৰ মোল to be dissolved 75 gram of benzene to lower its freezing point to di thwa ase amak 0.48 kelvin aru di thwa ase amak kf is equal to 512 nohoy asolte 5.12 asile 5.12 kelvin kg per mole আমাক কি দি থোৱা আছে আমাক গিভেন লিখিলো কি দি থোৱা আছে আমাক ডেল্টা টিএফ দি থোৱা আছে ডিপ্ৰেছন ইন ফ্ৰিজিং পইণ্ট লোৱাৰ ইটস ফ্ৰিজিং পইণ্ট মানে হল ডিপ্ৰেছন ইন ফ্ৰিজিং পইণ্টটো দি থোৱা আছে 0.48 কেলভিন দি থোৱা আছে আৰু কেএফ টো দি থোৱা আছে 5.12 কেলভিন কেজি পাৰ মোল আৰু আমাক দি থোৱা আছে এমবি মোলছ অফ সলিউট এটো mass of the compound যে দিটো আছে molar mass দিটো আছে 256 mb to আমাক দিটো আছে 256 গ্রাম পার মোল আৰু আমাক দিটো আছে wa weight of solvent to আমাক দিটো আছে 75 গ্রাম 75 গ্রাম it was mass of benzene mass of 6a6 benzene আমি উলিয়াব লাগে b2 হল আমাক উলিয়াবলে দিছে wb আমি কি পাইছিলো we know that delta tf is equal to পাইছিলো আমি kf into wb into 1000 divided by mb into wa ডাইৰেক্ট আমাক দি থোৱা আছে আমাক উলিয়াব লাগে wb টো আমি লিখিব পাৰো তেতিয়া হলে delta tf into mb into wa divided by kf into 1000 ডাইৰেক্ট বহুৱাই দিয়া কি দিটো আছে tf দিটো আসলে আমাক 0.48 mb কিমান আসলে 256 wa পালো আমি 75 kf ভ্যালুটো আমাৰ আসলে 5.12 into 1000 এটা আমি ক্যালকুলেশন কৰি পালো 9216 divided by তলটো পালো 5120 এটা আমি পালো 1.8 গ্রাম এটো হ'ব আমাৰ আনসাৰ আমি কি পালো তেতিয়া হলে 1.8 gram of the compound must be dissolved in 75 gram of benzene to lower its freezing point by 0.48 Kelvin. It will have answer. It have a next question to ask amar 1 gram of a non-electrolyte solute dissolved in 50 gram to be called 50 gram benzene. It will benzene hoy 50 gram benzene lowered the freezing point of benzene by 0.40 Kelvin. The freezing point depression constant of benzene 5.12 Kelvin kg per mole. Find the molar mass of the solute. Ito ki hote hole freezing point depression constant amar ito kf কি দি থোৱা আছে চাইলোৱা গিভেন আমাক দি থোৱা আছে wb টো দি থোৱা আছে আমাক 1 গ্রাম wa টো দি থোৱা আছে আমাক 50 গ্রাম মানে আমাক solvent weight of solvent দি থোৱা আছে আৰু delta tf is equal to দি থোৱা আছে আমাক 0.40 Kelvin kf টো কম পালাই এটো 5.12 Kelvin kg per mole আমি উলিয়াব লাগে mb question mark আমি ফর্মুলাটো পাইছিলো কি পাইছিলো delta tf is equal to kf into m
So delta TF দি থোৱা আছে, KF দি থোৱা আছে, কিন্তু আমাক molality দি থোৱা নাই। আমি molality কি লিখিব পাৰোঁ? Molality is equal to পাইছিলোঁ আমি number of moles of solute divided by vol solve। আমি molality লিখিব পাৰোঁ WB into 1000 divided by MB into WA লিখিব পাৰোঁ। তেতিয়াহ'লে আমি molality জেগাত এইটো লিখি দিব পাৰোঁ delta TF is equal to KF into WB into 1000 divided by MB into WA বুলি লিখিব পাৰোঁ আমি। ডাইৰেক্ট বহাই দিয়া delta TF আমাক দি থোৱা আছে 0.40, KF ৰ ভ্যালুটো আমাক গম পালোঁ আমি 5.12 into WB পাইছিলোঁ আমি 1 গ্ৰাম into 1000 divided by MB পাইছিলোঁ আমি, MB টো আমাক উলিয়াব লাগে, MB into WA টো আমাক দি থোৱা আছে 50 গ্ৰাম। এতিয়া কেনসেল কৰা, 0 0 কেনসেল গ'ল, 5 এ 100 20 টাইমছ, MB টো পাম আমি 5.12 into 20 divided by 40 into 5, 0.4 into 0.4 পাম। এতিয়া চোৱা এইটো 512 into 20 divided by 40, 20 ৰে 40 ক'লোঁ 2 টাইমছ, 2 ৰে যদি আমি 512 কেনসেল কৰোঁ তেতিয়া আমি পাম 256। তেতিয়াহ'লে MB মলাৰ মাছ অফ সলিউটটো পালোঁ আমি 256 গ্ৰাম পাৰ মোল। এইটো আমাক লাগে, এইটো হ'ল আমাৰ আনসাৰ। আজিলৈ ভিডিঅ'টো ইমানেই আছিলে। যদি ভিডিঅ'টো ভাল পালা তেন্তে লাইক কৰি দিবা, শ্বেয়াৰ কৰি দিবা। আজিলৈ ভিডিঅ'টো ইমানেই আছিলে। যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে লাইক কৰিবা, শ্বেয়াৰ কৰি দিবা, আৰু তোমালোকৰ লগৰবোৰৰ লগত শ্বেয়াৰ কৰি দিবা যাতে সকলোৰে উপকৃত হয়। আৰু ভিডিঅ' আহি আছে, তাৰ কাৰণে তোমালোকে আমাৰ লগত কানেক্ট হৈ থাকিবা। থেংক ইউ।